গুড মৰ্ণিং গাইজ, বৰ্তমান আমি আহি আছোঁ তিনিচুকীয়া জিলাৰ কৰ্দৈগুৰি আৰু বাগানৰ মাজৰ ৰাস্তাৰে আদি আমি আহি আছোঁ। এইসকল হৈছে মৰাণ সম্প্ৰদায়ৰ লোক। তেওঁলোকে ড্ৰেছবোৰ এনেকুৱাই, আমি যিহেতু আহি পালোঁ তেওঁলোকে আমাক ঘৰ ক'ত খবৰ খাতি লৈছে আৰু আমি থকাৰ ব্যৱস্থাটো কৰিছে। তেওঁলোকৰ ঘৰতো আলহী খাবলৈ আমাক মাতিছে। তিনিদিনৰ কাৰণে যিহেতু আহিছোঁ তেওঁলোকৰ লগতে থাকিব লাগিব। ওচৰতে যিহেতু ব্ৰহ্মপুত্ৰ নৈখন আছে, ভাবিলোঁ আমি তিনিওগৰাকীয়ে এপাক ফুৰিয়ে আহোঁ। ঘৰত থকা ভণ্টিগৰাকীৰ লগত আমি আহিলোঁ নদীলৈ। মৰাণ সম্প্ৰদায়ৰ ড্ৰেছ পিন্ধি এপাক এপাক বিহুকে নাচোঁ বুলি এয়া চাওকচোন। স্নিগ্ধা, পম্পীবা আৰু মই তিনিওজনীয়ে মৰাণ ড্ৰেছ পিন্ধিছোঁ। কেনেকুৱা লাগিছে জনাবচোন দেই। ভাল লাগিলে কমেণ্ট এটা কৰি দিব। এইজনী পম্পীবা হাই দিছে। নাওখনত বহিবলৈ যিহেতু অলপ ভয় লাগে, উঠাৰ অভ্যাস নাই, তিনিওজনী ভয়ে ভয়ে বহিলোঁ আৰু। এয়া চাওকচোন, মই আকৌ এনেই এপাক ঘূৰি দিলোঁ মনৰ ফূৰ্তিতে দেই। নদীৰ কিনাৰত আটাইকেইজনীয়ে খুব ফূৰ্তি কৰিলোঁ, চেল্ফি তুলিলোঁ, নাচিলোঁ, গালোঁ, অলপ পানীৰ লগত খেলিলোঁ, খেলি পিনি আহিলোঁ। ঠাইখিনি খুবেই পচন্দ লাগিলে, সেইবাবে অলপ ধুনীয়াকৈ জেগাখিনি তুলিলোঁ। থিয়েটাৰৰ জীৱন, যিহেতু সময়খিনি এনেদৰেই হাঁহি আৰু ফূৰ্তিৰ মাজেৰে আমি পাৰ কৰি দিলোঁ। গানটো কিন্তু ৰেকৰ্ড নহ'লে দেই, আমি কি নাচিছিলোঁ আপোনালোকক তাকেই অকণমান দেখাই দিলোঁ। ভাল লাগিছেনে বাৰু? কেতিয়াবা কেতিয়াবা কিন্তু আমাৰ মাজত গ্ৰুপ মিটিঙো বহে দেই। এইসকলক দেখিছেনে, হাঁহিৰ কি কিতাপ সিহঁতৰ! কাৰণটো কি জানে, গদা পানীৰ ওপৰত এটা টপিক ওলাই আছিলে। কি টপিক ওলাইছিলে আপোনালোকক নকওঁ, কিন্তু তেওঁলোকে ভালদৰে জানে। মুখ ঢাকি ঢাকি হাঁহিছে দেখিছেনে, টপিক চেঞ্জ কৰিবৰ কাৰণে যি টি কথা সুধি দিছে। চাওকচোন আমি কেনেদৰে, এয়া আমাৰ ছেক্ৰেটৰী তামোল খোৱাত ব্যস্ত এইগৰাকী খুৰী, তেওঁলোকৰ ঘৰতে আমি আছিলোঁ যিহেতু আমি ফুৰিবলৈ আহিছিলোঁ এওঁলোকৰ ঘৰত। খুৰাজনেও খুব হাঁহি ফূৰ্তিৰে আমাক বিদায় দিলে। বিদায় দিয়া যিহেতু তিনিটি নিশাৰ বাবে আমি আহিছিলোঁ, গাঁৱৰ ৰাইজসকলে আমাক এনেদৰেই বিদায় দিলে। তেওঁলোকৰ পৰা বহুত মৰম, চেনেহ আৰু আদৰ পালোঁ। তেওঁলোককো বহুত বহুত ধন্যবাদ আমাক ইমান মৰম দিয়াৰ বাবে। যিহেতু আমি যাবলৈ ওলালোঁ নতুন এটা জেগালৈ, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। বাই বাই।